বানৰ পূৰ্বে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ সুৰক্ষা ব্যৱস্থা অচল হোৱাৰ সম্ভাৱনা। অসন্তুষ্টি ব্যক্ত কাজিৰঙাত কৰ্মৰত অস্থায়ী বনকৰ্মীসকলৰ। শনিবাৰে অস্থায়ী বনকৰ্মীক লৈ মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিছিল মন্তব্য। অস্থায়ী বনকৰ্মীৰ চাকৰি নিয়মীয়াকৰণ নহ'ব বুলি কৈছিল মুখ্যমন্ত্ৰীয়ে। বিপৰীতে কাজিৰঙাত 600 ফৰেষ্ট বেটেলিয়ন নিয়োগৰ কথা উল্লেখ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। চাকৰি নিয়মীয়াকৰণক লৈ শংকিত হৈ পৰে বনকৰ্মীসকল। কাজিৰঙাত বনমন্ত্ৰীক সাক্ষাতৰ চেষ্টা 293জনকৈ অস্থায়ী বনকৰ্মীৰ। সেই দৃশ্যটো দেখুৱাইছোঁ। শীঘ্ৰে এই অস্থায়ী বনকৰ্মীসকলৰ বাবে ব্যৱস্থা গ্ৰহণৰ দাবীও তুলিছে তেওঁলোকে। পোনপ্ৰথমে মই এইটোৱে ক'ব বিচাৰিছোঁ, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন কামত, তেওঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বৈচিত্ৰ, জীৱ বৈচিত্ৰ, ৰাষ্ট্ৰীয় উদ্যানৰ অসম গৌৰৱ, ভাৰত গৌৰৱক তেওঁ যি ৰক্ষণাবেক্ষণৰ কথা চিন্তা কৰিছে, ঠিক তেনেধৰণে আমিও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চলত নিবনুৱা শিক্ষিত অৰ্ধশিক্ষিত যুৱক যুৱতীসকলে দিনে নিশাই কোনো সময়সীমা নোলোৱাকৈ চৰকাৰী বেচৰকাৰী বন্ধ তেনেকুৱা ধৰণৰ কোনো নিৰ্ধাৰিত, য'ত 8 ঘণ্টা কৰিব লাগে তাত আমি 12 ঘণ্টা কৰিছোঁ, অতি ন্যূনতম বেতনেৰে আমি ৰাষ্ট্ৰীয় উদ্যানখনত সুৰক্ষাৰ স্বাৰ্থত আমি আগবাঢ়ি আহিছোঁ। গতিকে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কালি যি তেওঁৰ বক্তব্য ৰাখিলে, তেওঁ যি উমাদেৱী জাজমেণ্টৰ কথা ক'লে, আইনৰ ওচৰৰ এই গোচৰাধীন হৈ আছে বুলি কৈছে, হয় আমি বুজি পাইছোঁ ৰেগুলাৰেশ্যন কৰাত হয়তো বিসংগতি আহিব পাৰে, কিন্তু মই কৈছোঁ, কিন্তু যদিহে ৰেগুলাৰেশ্যনত বিসংগতি আহে আমাৰ ক'বলগীয়া নাই, 60 বছৰলৈকে কাম কৰি তাতো ক'বলগীয়া নাই, কিন্তু ইমান ন্যূনতম বেতনৰে মাত্ৰ 13,000 টকাৰ কম বেতনৰ আমাৰ পৰিয়ালটো পোহপাল দিয়াত বহুত অসুবিধাৰ সৃষ্টি হয়। তাৰ লগতে আমি পাৰ্মানেণ্ট ষ্টাফ, ফৰেষ্ট গাৰ্ড, ফৰেষ্টাৰ, বেটেলিয়ান, SRPF, ইভেন আমি কামাণ্ডোৰ লগতো আমাৰ সহকৰ্মীসকলে, সমপৰ্যায়ৰ কৰ্মীসকলে আমি একেলগে ডিউটি কৰোঁ। যেতিয়া তাত কিবা এটা হয়, তাত আমাৰ জীৱ জন্তু, বনৰীয়া জীৱ জন্তুৱেতো এইটো নাচায় যে এইটো সাময়িক কৰ্মী হয় নে তেওঁ বেটেলিয়ানৰ হয় নে কিবা হয়, তেনেকুৱা আমাৰ বহুতো আমাৰ লগ বন্ধু সতীৰ্থ ঘূনীয়া হৈ গৈছে, মৃত্যুবৰণ কৰিছে, হয় হয় শেষতীয়াকৈ এই কেইদিনমানৰ আগতে মৃত্যু হৈছে। আৰু এতিয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বক্তব্যত আমি হতাশ আৰু নিৰাশা হৈছোঁ আৰু শংকিত হৈছোঁ। বিগত এতিয়া কেইদিনমানৰ পিছত আমাৰ আকৌ বানপানী আহি আছে, বানপানী এটা ডাঙৰ সমস্যা। আমি দাঁতি কাষৰীয়া অঞ্চলৰ মানুহ হিচাপে আমি অত্যন্ত আমি কষ্ট, দিনে নিশাই কষ্ট কৰিব লগা হয়, তাৰ ফলতো যদি এনেকুৱা মন্তব্য থাকিলে আৰু ইমান কম বেতনত যদি আমি কাম কৰিব লগা হয় তেতিয়া আমি কেনেকৈ কৰিম, বা আমাৰ আমি আগবাঢ়িম কেনেকৈ, আমাৰ পৰিয়ালটো চলিব কেনেকৈ? গতিকে তাকে মাননীয় মুখ্যমন্ত্ৰীক আপোনালোকৰ জৰিয়তে এটা অনুৰোধ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আজি তাৰিখত নহয়, স্বীকৃতি পোৱাৰ পাছৰ পৰাই ৰাষ্ট্ৰীয় উদ্যানখনত সামৰিক কৰ্মীয়ে এটা বিশেষ ভূমিকা লৈ আছে, যিটো আমাৰ থাকি যোৱা যিসকল আমাৰ এতিয়া DFO হওক, ডাইৰেক্টৰ হওক, তেখেতসকলে গম পায় সম্পূৰ্ণ কথাটো। গতিকে মই আশা কৰোঁ যেনেকৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সকলোখিনি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাৰণে কাম কৰিছে, ঠিক আমিও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এটা পাৰ্ট হয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।